গুৱাহাটীৰ সম্ভ্ৰান্ত বিদ্যালয়ত ছাত্ৰীক নিৰ্যাতনৰ অভিযোগ। পুনৰ বিতৰ্কৰ আৱৰ্তত চানমাৰীৰ হলি চাইল্ড স্কুল, ছাত্ৰীক শিক্ষয়িত্ৰীয়ে নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ। পুনৰ বিতৰ্কত সোমাইছে গুৱাহাটীৰ চানমাৰীৰ এইখন হলি চাইল্ড স্কুল। এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰীক এগৰাকী শিক্ষয়িত্ৰীয়ে শ্ৰেণীকোঠাৰ উপৰি বিদ্যালয় প্ৰাংগণত হোৱাই নোহোৱাই অপমান কৰা বুলি পৰিয়ালে উত্থাপন কৰিছে গুৰুতৰ অভিযোগ। বিদ্যালয়খনৰ এইগৰাকী শিক্ষয়িত্ৰীয়ে প্ৰায়েই ছাত্ৰীগৰাকীক নিৰ্যাতনৰ লক্ষ্য কৰি লয় বুলি উত্থাপিত অভিযোগক লৈ তোলপাৰ লাগিছে এতিয়া বিদ্যালয়খনত। শিক্ষয়িত্ৰীগৰাকীয়ে ছাত্ৰীগৰাকীক সামান্য কথাতে ৰাজহুৱাভাৱে অপমান কৰাৰ অভিযোগ। শিক্ষয়িত্ৰীৰ নিৰ্যাতনত মানসিকভাৱে ভাগি পৰিছে ছাত্ৰীগৰাকী। বিশিষ্ট মনোৰোগ বিশেষজ্ঞই চিকিৎসা কৰিবলগীয়া হৈছে ভুক্তভোগীক। ছাত্ৰীগৰাকীৰ মানসিক উদ্বিগ্নতাত চিন্তিত হৈ পৰিয়ালৰ লোকে উপায় নাপায় কাষ চাপিল আৰক্ষীৰ। চানমাৰী থানাত এজাহাৰ ভুক্তভোগী ছাত্ৰীৰ পৰিয়ালৰ। ভুক্তভোগী ছাত্ৰীগৰাকীৰ পৰিয়ালে 7 ফেব্ৰুৱাৰীত এই ঘটনাটো সন্দৰ্ভত এজাহাৰ দাখিল কৰাৰ পিছতেই তৎপৰ হৈছে আৰক্ষীও। বৃহস্পতিবাৰে চানমাৰী আৰক্ষীয়ে বিদ্যালয়খনত উপস্থিত হৈ আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। অৱশ্যে ঘটনাক লৈ কোনো ধৰণৰ মন্তব্য দিয়া নাই চানমাৰী আৰক্ষীয়ে। ইফালে চানমাৰী হলি চাইল্ড স্কুল কৰ্তৃপক্ষই এই ঘটনাক সামান্য ভুল বুজাবুজি বুলি মন্তব্য কৰিছে। বিদ্যালয় কৰ্তৃপক্ষই ইতিমধ্যে অভিযুক্ত শিক্ষয়িত্ৰীগৰাকীৰ সৈতে ভুক্তভোগী ছাত্ৰীগৰাকীৰ ঘটনাক লৈ মীমাংসাত উপনীত হোৱা বুলিও মন্তব্য কৰে। সৰু ছোৱালীজনীয়ে ঘৰত গৈ কিবা এটা ক'লে আৰু মাক বাপেকেও কেনেকৈ সেইটো বুজিলে, তাৰপিছত সেইটো গৈ এটা মিছআণ্ডাৰ্ষ্টিং, ভুল বুজাবুজিৰ মাজত কিবা এটা হ'লে আজিকালিতো মিডিয়াৰ যুগ, কোনোবাই ক'ৰবাত কিবা এটা দিলে সেইটোক চ'ৰ্চ লৈ কিবা কিবি কৰিলে সিমানখিনিয়ে। আমাৰ পিনৰ পৰা একো তেনেকৈ বিশেষ হোৱা নাই। গুৱাহাটীৰ সম্ভ্ৰান্ত বিদ্যালয়ত শিক্ষাৰ্থী মানসিক নিৰ্যাতনৰ বলি হোৱাৰ অভিযোগ এয়া প্ৰথম নহয়। হলি চাইল্ড বিদ্যালয়ৰ শিক্ষয়িত্ৰীৰ বিৰুদ্ধে উত্থাপিত অভিযোগৰ উচিত বিচাৰ বিচাৰিছে এতিয়া বিদ্যালয়খনৰ শিক্ষাৰ্থীৰ অভিভাৱকে। কেমেৰাপাৰ্চন সঞ্জয় তালুকদাৰৰ সৈতে সঞ্জীৱন বৰঠাকুৰৰ ৰিপৰ্ট DY 265।